Hello students, welcome back to my channel Literary Mate. Bhupen Hazarika. Bhupen Hazarika akhomor ejon bikhyat gayok lekhok sangeetkar asil teo khudakontho hisape hokolote jana jat teor jonmo hoisil 1926 sonor 8 septemberot aru mrityu hoisil 5 novemberot 2012 sonot তেওঁৰ দেউতাকৰ নাম আছিল নীলকান্ত আৰু মাকৰ নাম আছিল শান্তিপ্ৰিয়া হাজৰিকা। তেওঁ 1950 চনত প্ৰিয়ম্বদা পাটেলক বিয়া কৰাইছিল। তেওঁৰ একমাত্ৰ পুত্ৰৰ নাম তেজ হাজৰিকা। তেওঁ বেনাৰসৰ হিন্দু মহাবিদ্যালয়ৰ পৰা বিএ আৰু এমএ ডিগ্ৰী লাভ কৰিছিল। তেওঁ এসময়ত গুৱাহাটীৰ অল ইণ্ডিয়া ৰেডিঅ'টো কাম কৰিছিল। ইয়াৰ উপৰিও তেওঁ কলম্বিয়া বিশ্ববিদ্যালয়ৰ পৰা পিএইচডি ডিগ্ৰী লাভ কৰিছিল। তেওঁৰ গীতসমূহ বিভিন্ন ভাষাত বিশেষকৈ বঙালী আৰু হিন্দী ভাষাত অনুবাদ কৰা হৈছিল। তেখেতে অসমৰ সাংস্কৃতিক আৰু লোকগীতক হিন্দী চিনেমাৰ সৈতে জাতীয় পৰ্যায়ত চিনাকি কৰি দিছিল। তেখেতে নিজৰ জীৱনকালত বহুতো সন্মান আৰু পুৰস্কাৰ লাভ কৰিছে। তাৰোপৰি তেখেতক মৃত্যুৰ পিছতো 2012 চনত পদ্মবিভূষণ আৰু 2019 চনত ভাৰত ৰত্ন সন্মান আগবঢ়োৱা হৈছিল। যদিও তেখেত আমাৰ মাজত নাই, তথাপিও তেওঁ সদায়ে জগতে তেওঁৰ সুৰীয়া সংগীতৰ যোগেদি মনত ৰাখিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালা আৰু যদি ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।